আসসালামু আলাইকুম নমস্কাৰ ভিউৱাৰ্ছ তো মই আজি লৈ আহিছো আব্দুল হাই ষ্টাৰ নামৰ চেনেলৰ যে চিলিং ফেন এটা কয়েল জ্বলি যোৱাৰ পিছত আমি কেনেকে সেই কয়েলটো পুনৰ বনাবৰ কাৰণে ৰেডি কৰিব পাৰো তাকে আজি মই দেখুৱাবৰ কাৰণে লৈ আহিছো। তো আপোনালোকে চাই থাকিব কেনেকুৱাকে চিলিং ফেনৰ কয়েলটো ৰেডি কৰিব লাগে, তো আপোনালোকে শিকিব পাৰিব। এইটো চাওক, এইটো হৈ গ'ল এটা চিলিং ফেনৰ কয়েল। এই কয়েলটো রানিং সাইড এন্ড স্টার্টিং সাইড দুটা সাইডে দেয়া হয়ে গেছে। তো সব আপনালোকে এই কয়েলটো রানিং সাইডটো জ্বলি গৈছে, পুৰি গৈছে, আৰু স্টার্টিং সাইডটো কি হৈছে, স্টার্টিং সাইডটো আপোনালোকে সব শর্ট হৈ গৈছে। ইয়াৰ মাজত যিবিলাক পেপাৰ থাকে পেপাৰবোৰ হাৰ্ড হৈ গৈছে, হাৰ্ড হৈ যোৱাৰ কাৰণে ভাঙি গৈছে। সেয়ে আমি এই কয়েলটো কেনেকে পুনৰ বনাবৰ কাৰণে বা ওয়াইন্ডিং কৰিবৰ কাৰণে আমি তৈয়াৰ কৰিব পাৰো, তাৰ কাৰণে আমি ৰেডি কৰি আছো। সো আপোনালোকে লাইনত থাকিব, চাই থাকিব, তেতিয়াহ'লে আপোনালোকে কেনেকে কয়েলটো ৰেডি কৰিব লাগে আপোনালোকে সেইটো জানিব পাৰিব বা শিকিব পাৰিব। তো তাৰ আগত আমি কি কৰিব লাগিব, এইখন কয়েলৰ স্টার্টিং সাইডটো প্ৰথমে কাটি ওলাব লাগিব। তাৰ পিছত আমি পুনৰ এইখন কয়েলৰ প্ৰথমে আমি রানিং সাইডটো কাটি ওলাব লাগিব। তাৰ পিছতে স্টার্টিং সাইডটো কাটিব পৰা যাব। তো এতিয়া আপোনালোকে চাই থাকিব, মই এই কপাৰবিলাক কেনেকৈ কাটিব লাগে তো মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই থাকিম, তো আপোনালোকে চাই থাকিব। এইটো কয়েলবিলাক কাটিবৰ কাৰণে কিছুমানে গ্ৰাইণ্ডাৰ মেচিন ইউজ কৰে, কিছুমানে হাতুড়ি বা বাটালো ইউজ কৰে। মোৰ একচুয়ালি গ্ৰাইণ্ডাৰ মেচিনখন বেয়া হৈ গৈছে, সো মই আজি হাতুড়ি আৰু বাটাল ইউজ কৰি কেনেকে কয়েলখন ৰিপেয়াৰিঙৰ কাৰণে ৰেডি কৰিব লাগে সেইটো মই আজি আপোনালোকক দেখুৱাম। তো এই বন্ধুরা আপোনালোকে চাই থাকিব যে কয়েলখন ৰেডি কৰিবৰ কাৰণে বহুত লাগিব হাতুড়ি, মই হাতুড়ি এখন লৈ আহিলো, বাটাল এখন লৈ আহিলো, আৰু কপাৰবিলাক ওলাবৰ কাৰণে স্ক্ৰুড্ৰাইভাৰ লাগিব, প্লাছ আৰু প্লাছ লাগিব। মই সেইকাৰণে চাৰিটা বস্তু ৰেডি কৰি লৈ আহিলো। তো আপোনালোকে লাইনত থাকিব, মই এতিয়া এই সিলিং ফেনৰ কয়েলখনৰ কপাৰবিলাক মই কাটিম। মই কপাৰখন কাটিবৰ কাৰণে কাঠৰ এটা টুকুৰা লৈ ললো, কাৰণ যাতে কপাৰখন কাটোতে আমাৰ ইয়াৰ যিটো মেটেল থাকে, যিটো লোহা থাকে, সেই বস্তুটো যাতে আমাৰ বেয়া নহয়, সেইকাৰণে এইটো এটা কাঠৰ টুকুৰাৰ ওপৰত ললে ভাল হয়। তো এতিয়া আপোনালোকে চাই থাকক, মই এইটো কাটি আছো। আপোনালোকে চাই থাকিব। এটা কাটি দিলো, এইটো কাটি দিলো।
হে বন্ধুরা, মই ভিডিওটো অলপ স্কিপ কৰি দি আছো, নহলে কাটোতে ভিডিওটো বহুত লম্বা হৈ যাব, সেইকাৰণে মই ভিডিওটো অলপ স্কিপ কৰি দি আছো। এতিয়া চাওক, মোৰ ৰানিং সাইজটো মোৰ কাটা হৈ গৈছে। তো মই প্লাছৰ জৰিয়তে এইটো অলপ চিধা কৰি লওঁ, যাতে ওলাওঁতে সহজ হয়। এতিয়া স্ক্ৰুড্ৰাইভাৰৰ জৰিয়তে মই এইবিলাক অকণমান উঠাই লৈ লওঁ, যাতে মই সোনকালে ওলাব পাৰো। ঠিক আছে, তো এনেকুৱাকে প্লাছেদি ধৰি টানিলে ওলাই আহে। ভিডিওটো আকৌ স্কিপ কৰি দি আছো। ৰানিং সাইডটো সম্পূৰ্ণভাৱে ওলাই দিলো। এতিয়া ষ্টাৰ্টিং সাইডটো কাটিম, তো আপোনালোকে চাই থাকিব। এটা কাটিলো, দুটা কাটি দিলো, এতিয়া ভিডিওটো আকৌ স্কিপ কৰি দিলো। ষ্টাৰ্টিং সাইডো কাটা হৈ গৈছে, তো মই এতিয়া স্ক্ৰুড্ৰাইভাৰে সেপাৰেট কৰি লওঁ। হয়তো দুই এটা হেৰি যদি নাকাটে সেইটো ছিঙি যাব, ওলাওঁতে আমাৰ সহজ হৈ যাব। বাছ হৈ গ'ল। এতিয়া মই এইফালৰ পৰা স্ক্ৰুড্ৰাইভাৰটো অকণমান দাঙি দিম। বাছ, এতিয়া প্লাছেৰে ধৰি টানিলে উঠি আহিব, উঠি যাওক। আমি এনেকুৱাকে গোটেইখিনি ওলাই লম। মাজত থকা পেপাৰ বিলাক এইবিলাক আমি ওলাই ল'ব লাগিব, তো পেপাৰ বিলাক ওলাই দিলো। হাতেৰে কোব মাৰিলে ওপৰ ফালে উঠি আহে পেপাৰ বিলাক। ঠিক আছে, হয়তো দুই এটা নাহিব পাৰে, স্ক্ৰুড্ৰাইভাৰ দি অলপ হেৰি মাৰিলে ওলাই যাব। ওলাই যায়। ওলাই যাব গোটেইবিলাক। আমি এনেকুৱাকে এই কোৰটো চাফা কৰি ল'ব লাগিব। এনেকুৱাকে আমি কোৰখন চাফা কৰি ল'ব লাগিব। ঠিক আছে, এতিয়া চাওক, মই কোৰটো সম্পূৰ্ণৰূপে চাফা কৰি ললো। কিছুমানে এইটো কি কৰে, চাফা কৰাৰ পিছত এইফালে কিছুমানে ৰঙো কৰি লয়, ৰং নকৰিলেও হৈ যাব। তো এতিয়া আপোনালোকে নেক্সট ভিডিঅ'ৰ কাৰণে অপেক্ষা কৰিব, যে এই কোৰখন কেনেকে ৱাইণ্ডিং কৰিব লাগে। তো বেণ্ডিং কেনেকে কৰিব লাগে মই সেইটো নেক্সট ভিডিঅ'ত দেখুৱাম। তাৰ মাজত ইয়াত পেপাৰো সোমাব লাগিব, তো এইটো মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম। তাৰ কাৰণে আপোনালোকে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবৰ কাৰণে নাপাহৰিব। তো আৰু কমেণ্টত লিখিবৰ কাৰণে আপোনালোকে নাপাহৰিব। ধন্যবাদ।